যোৱা কেইটামান দিনত বেলেগ বেলেগ ঠাইত যেনেকৈ ভূমিকম্প হৈ গৈছে আৰু আমাৰ অসমৰ ভূমিকম্পক লৈ যি বাতৰি আহি আছে সঁচাকৈ যদি এনেকুৱা এটা ইমাৰ্জেঞ্চি সিচুৱেশ্যন আহি যায় তাৰ আগতে আপোনালোকে এইখিনি কাম কৰি লওক। নাম্বাৰ 1, আপোনালোকে এটি বেগ ৰেডি ৰাখক য'ত বেণ্ডেজ, গ্লভছ, মাস্ক, এণ্টিছেপ্টিক, মেডিকেল টেপ আৰু কিছুমান প্ৰয়োজনীয় মেডিচিন থাকে। লগতে আপোনাৰ ঘৰত যদি কোনোবাই ৰেগুলাৰ মেডিচিন লৈ আছে তেনেধৰণৰ মেডিচিনো আপোনালোকে এই বক্সটিত ৰাখিব। লগতে এটি টৰ্চ লাইট ৰাখক, পাৰিলে সোলাৰ হ'লে ভাল, পাৱাৰ বেংক, চাৰ্জিং কেবল আৰু খাবৰ কাৰণে ড্ৰাই ফ্ৰুটছ, বিস্কিটছ, পানী আৰু লগতে কিছু পৰিমাণৰ কেছ ৰাখিবলৈ নাপাহৰিব। লগতে এটি সৰু বস্তু কিন্তু খুব ইম্পৰ্টেণ্ট হুইচেল এটি ৰাখক যাতে ইমাৰ্জেঞ্চি সময়ত আপুনি ক'ৰবাত ফচি গ'লে সেইটো বজাই কাৰোবাৰ হেল্প ল'ব পাৰে। দুটা ইম্পৰ্টেণ্ট ডকুমেণ্ট যেনে ধৰক ইঞ্চুৰেঞ্চ ডকুমেণ্ট, এডুকেশ্যন ডকুমেণ্ট, লগতে আধাৰ, পান এইবোৰ এটি সৰু ৱাটাৰপ্ৰুফ বেগত পেকিং কৰি ল'ব আৰু এনেধৰণৰ ইম্পৰ্টেণ্ট ডকুমেণ্টবোৰৰ ফটো ক্লিক কৰি আপুনি গুগল ড্ৰাইভৰ দৰে ক্লাউড ষ্ট'ৰেজত এতিয়াই আপলোড কৰি থওক। যদি ফিজিকেল ডকুমেণ্টবোৰ কেনেবাকৈ নষ্ট হয় তেনেহ'লে ইয়াৰ হেল্প ল'ব পাৰিব। আৰু সকলোখিনি বস্তু ভৰাই বেগটি আপুনি এটা এনেকুৱা ঠাইত ৰাখক যাতে ভূমিকম্পৰ দৰে ইমাৰ্জেঞ্চি সময়ত ইয়াক লৈ যাব পাৰি। কিন্তু এটা কথা মনত ৰাখিব, এনে চিটুৱেশ্যন আহিলে প্ৰথমে আপোনাৰ আৰু ফেমিলিৰ ছেফটিটো চাব। মই আশা কৰিছোঁ এই বেগ ব্যৱহাৰ কৰিব লগা চিটুৱেশ্যন যাতে আমাৰ কেতিয়াও নাহক। আপোনালোকক আতংকিত কৰা মোৰ উদ্দেশ্য একেবাৰে নাই, কিন্তু ইমাৰ্জেঞ্চি কেতিয়াও আগজাননী দি নাহে। গতিকে এনেকুৱা চিটুৱেশ্যনৰ বাবে আমি অলপ সাজু হৈ থকাটোও ভাল। যদি ভিডিঅ'টো ইনফৰ্মেটিভ বুলি ভাবিছে তেনেহ'লে ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰি দিব।